নমস্কাৰ মই বিজু কুমার ডেকা আপোনালোক সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত ৰাজনীতিৰ এটা খবৰ আপোনালোকৰ সমুখত উত্থাপন কৰিব বিচাৰিছো সেয়া হ'ল আঙুৰলতা ডেকা অসম ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্রী তেওঁ ইতিমধ্যে সেই সভানেত্রী পদৰ পৰা তেওঁক অপসাৰণ কৰা হৈছে বা বিভিন্ন পক্ষই বিভিন্ন কথা ক'ব বিচাৰে যে আঙুৰলতা ডেকাক তেওঁ স্থলাভিষিক্ত কৰা হৈছে সেই পদটোত স্বপ্না বনিয়াক যোৱাকালি দিনটোত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ স্বাক্ষৰিত এক নিৰ্দেশনা পত্ৰত আঙুৰলতা ডেকাৰ স্থানত ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰীৰ পদত আঙুৰলতা ডেকাৰ স্থানত স্থলাভিষিক্ত কৰা হ'ল স্বপ্না বনিয়াক তেজপুৰৰ বোৱাৰী স্বপ্না বনিয়াক যেতিয়া আঙুৰলতা ডেকাৰ স্থানত স্থলাভিষিক্ত কৰা হ'ল তাৰ পাছতেই বিজেপিৰ ভিতৰচৰাত তাৰ লগতে অন্যান্য ৰাজনৈতিক দলসমূহৰ মাজত ব্যাপক চৰ্চা আৰম্ভ হ'ল আচলতে এই চৰ্চাৰ আৰম্ভণি এতিয়াই নহয় প্ৰায় 2-3 মাহৰ পূৰ্বৰ পৰা চৰ্চা চলি আছিল যে আঙুৰলতা ডেকাক স্থলাভিষিক্ত কৰা হ'ব নেকি কিয়নো বিগত 2-3 মাহ ধৰি আঙুৰলতা ডেকাৰ দলীয় যিখিনি কাম কাজ সেই দলীয় কাম কাজ ৰাজহুৱা স্থানত দেখা পোৱা হোৱা নাছিল অৰ্থাৎ গণমাধ্যম বা জনসংযোগ বিচ্ছিন্ন হৈ আছিল আঙুৰলতা ডেকা এতিয়া কথা হ'ল আঙুৰলতা ডেকাক কি কাৰণত মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা অপসাৰণ কৰা হ'ল বা আঁতৰাই পঠোৱা হ'ল তেওঁৰ স্থানত তেজপুৰৰ বোৱাৰী স্বপ্না বনিয়াক কি কাৰণত দিবলগীয়া পৰিৱেশৰ সূচনা হ'ল এই গোটেই বিষয়খিনি চৰ্চা চলি থকাৰ মাজতে যেতিয়াই ভৱেশ কলিতা স্বাক্ষৰিত নিৰ্দেশনা পত্ৰ বা স্বপ্না বনিয়াক দায়িত্ব দিয়াৰ এক জাননী প্ৰচাৰিত হ'ল তাৰ পাছত লগে লগে আঙুৰলতা ডেকাৰ তৰফৰ পৰা এক ফেচবুক পষ্ট বা ছ'চিয়েল মিডিয়াত এক পষ্ট তেওঁ দিলে তেওঁ স্পষ্টীকৰণ দিছে আচলতে তেওঁ কেতবোৰ ঘৰুৱা কামৰ বাবে দলৰ নেতৃত্বৰ ওচৰত আবেদন কৰিছিল যে তেওঁ কিছুদিনৰ বাবে দলীয় কাম কাজৰ পৰা অব্যাহতি লাগে অৰ্থাৎ তেওঁ নিজৰ একমাত্ৰ জীয়ৰীৰ স্কুলীয়া জীৱন আৰম্ভ হৈছে বুলি ছ'চিয়েল মিডিয়াৰ পষ্টটোত তেওঁ স্পষ্ট কৰিছে আৰু তাৰ বাবে তেওঁ দলীয় নেতৃত্ব ভৱেশ কলিতাক তেওঁ অনুৰোধ জনাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তেওঁ অনুৰোধ জনাইছিল যে আঙুৰলতা ডেকাই যে তেওঁ একমাত্ৰ জীয়ৰীৰ স্কুলীয়া জীৱনৰ বাবে আৰম্ভ হোৱাৰ সময়ত তেওঁক মাতৃ হিচাপে কেতবোৰ সময় জীয়ৰীত দিবলগীয়া আছে আৰু তাৰ বাবে দলীয় কাম কাজৰ পৰা তেওঁক কিছুদিনৰ বাবে অব্যাহতি দিব লাগে এই বিষয়টো চৰ্চা হ'ল ব্যাপক হাৰত আৰু বিভিন্ন ৰাজনৈতিক দলৰ মাজতো এই বিষয়লৈ চৰ্চা হ'ল কিন্তু শেহতীয়া আমি যোৱাকালি যেতিয়া নিৰ্দেশনা পত্ৰটো ঘোষণা হৈছিল তাৰ লগে লগে আমি এটা বাৰ্তা দিছিলোঁ দৰ্শকক যে আঙুৰলতা ডেকাই ফেচবুক বা ছ'চিয়েল মিডিয়া পষ্টত যি বুলিয়েই দামী নকৰক কিয় কিন্তু তেওঁৰ এটা হাবিয়াস আছে বুলি আমাৰ হাতত তথ্য আছে সেয়া হ'ল তেওঁ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে কঁকালত টঙালি বান্ধিছে এতিয়া কথা হ'ল কোনটো সমষ্টিৰ পৰা তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লোকসভাত বহু চৰ্চা চলি আছিল তাৰ ভিতৰত আমাৰ হাতত যিবোৰ তথ্য আছে সেই তথ্যৰ অনুসৰি সন্মানীয় ঐতিহাসিকভাৱে জনাজাত গুৱাহাটী লোকসভা সমষ্টিত তেওঁ এইবেলি টিকট প্ৰত্যাশী হিচাপে চিহ্নিত হৈছে আৰু দলীয় হাইকমাণ্ড বা দলীয় শীৰ্ষ নেতৃত্বক এই বিষয়ে অৱগত কৰিছে আৰু দলৰ সংবিধান অনুসৰি আচলতে লোকসভা নিৰ্বাচন বা অন্যান্য নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ পূৰ্বে দলীয় পদবী দলীয় সভানেত্ৰীৰ দৰে পদবী পৰিত্যাগ কৰিব লাগে নহ'লে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰে সেই হেতুকে আগতীয়াকৈ আঙুৰলতা ডেকাই সভানেত্ৰী পদটো ৰাজ্যিক মহিলা মৰ্চাৰ পদৰ পৰা পদত্যাগ তেওঁ কৰিছে আৰু তাৰ পৰৱৰ্তী সময়ত এতিয়া যি কুচকাছ আৰম্ভ কৰিব দলীয়ভাৱে তেওঁ কৰিব আৰু এই ক্ষেত্ৰতে সেউজ সংকেত পোৱা বুলিও বিভিন্ন মহলে তেওঁ সদৰি কৰিছে কিন্তু ৰাজহুৱাভাৱে কোনো কথা এই মুহূৰ্তলৈকে দলীয় হাইকমাণ্ড বা দলীয় শীৰ্ষ নেতৃত্ব বা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আঙুৰলতা ডেকাক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নে নকৰে তেওঁ সেউজ সংকেত আছে নে নাই সেই সন্দৰ্ভত কোনো কথা স্পষ্ট কৰা হোৱা নাই কিন্তু কথা হ'ল আঙুৰলতা ডেকাৰ মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা পদত্যাগ বুলি ক'ব পাৰে আপুনি বা তেওঁ নিজে বা দলৰ ফালৰ পৰা তেওঁক আঁতৰাই স্বপ্না বনিয়াক স্থলাভিষিক্ত কৰা বুলিও ক'ব পাৰে যি বুলি আপোনালোকে ক'ব বিচাৰে সেই বুলিয়ে কওক কিন্তু কথা হ'ল তেওঁ লোকসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বন্ধাৰ কথাটো কিন্তু স্পষ্ট আৰু সেই হিচাপে তেওঁ দলীয় কাম কাজসমূহ আৰম্ভ কৰিব বুলিও জানিব পৰা গৈছে এতিয়া কথা হ'ল এই গুৱাহাটী লোকসভা সমষ্টিটোত বৰ্তমান কিন্তু বিজেপিৰ এই সাংসদ একোৱেই নাযায় ইয়াত কাৰ্যনিৰ্বাহ কৰি আছে
বিগত নিৰ্বাচনত কুইনুজা জয়ী হৈ গৈছে লোকসভা সমষ্টিটোৰ পৰা তাৰ পূৰ্বে বিজয় চক্ৰৱৰ্তী নেতৃত্বতে লোকসভা সমষ্টিটো আছিল ইয়াৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈ গৈ কেন্দ্ৰীয় মন্ত্ৰীও হৈছিল এনে সন্ধিখনত বিজেপিৰ দখলত থকা এই গুৱাহাটী লোকসভা সমষ্টিটোত এইবেলি কুইনুজাক আঁতৰাই দলৰ নেতৃত্বই আঙুৰলতা ডেকাক পক্ষেপ কৰিব নেকি সেইটো এটা বিতৰ্কিত বিষয় বা চৰ্চাৰ বিষয় কুইনুজাৰ কাম কাজক লৈ পেলাই ইতিমধ্যে আন 14টা লোকসভা সমষ্টিৰ সাংসদসকলৰ যেনেধৰণে দলীয়ভাৱে কংগ্ৰেছৰ ৰিপৰ্ট কাৰ্ড প্ৰস্তুত কৰিছে ঠিক একেদৰে বিজেপিৰ যিগৰাকী সাংসদ আছে লোকসভাৰ তেওঁলোকৰ ৰিপৰ্ট কাৰ্ডো ইতিমধ্যে প্ৰস্তুত কৰিছে আৰু দলীয় হাইকমাণ্ডত বা কেন্দ্ৰীয় নেতৃত্বৰ হাতত অৰ্পণ কৰা হৈছে কংগ্ৰেছৰ ৰিপৰ্ট কাৰ্ডৰ বিষয়টো অলপ সুকীয়া আৰু বিজেপিৰ ৰিপৰ্ট কাৰ্ড প্ৰস্তুত কৰাৰ বিষয়টো এটা সম্পূৰ্ণ সুকীয়া ইয়াত তৃণমূল পৰ্যায়ত কোনেও গম নোপোৱাকৈ দলৰ নেতৃত্ব দলীয় কৰ্মী বা অন্যান্য বিভিন্ন গোটৰ জৰিয়তে ৰিপৰ্ট কাৰ্ড প্ৰস্তুত কৰা হয় বিজেপিত এতিয়া বিজেপিৰ যিসকল সাংসদ আছে লোকসভাত অসমৰ সেইসকলৰ ৰিপৰ্ট কাৰ্ড কেনেকুৱা সেই বিষয় লৈ পেলাই বিতৰ্কৰ সূচনা হৈ আছিল বিগত সময়ছোৱাত এতিয়া কথা হ'ল কুইনুজাৰ ৰিপৰ্ট কাৰ্ড কেনেকুৱা সেইটো এটা চৰ্চাৰ বিষয় কুইনুজা বিগত সময়ছোৱাত তেওঁ এই বিগত 5টা বছৰত তেওঁ সংসদৰ এই এলেকাধীন অঞ্চলচোৱা লোকসভা গুৱাহাটী লোকসভাৰ বিভিন্ন অঞ্চলত তেওঁৰ কাম কাজসমূহ কেনেধৰণৰ সেই লৈও বিতৰ্কৰ সূচনা হৈ আছিল যি হাৰত আচলতে লোকসভা সমষ্টিটোত কাম কাজ হ'ব লাগিছিল লোকসভাৰ উন্নয়নমূলক কাম তেনেধৰণৰ হোৱা নাই বুলিও দলীয় কৰ্মীৰ মাজতো চৰ্চা চলিছিল এতিয়া কথা হ'ল এই ৰিপৰ্ট কাৰ্ডবিলাক যিসমূহ দলীয় কৰ্মী বা অজ্ঞাত এন জি অ'ৰ জৰিয়তে যিসমূহ সংগ্ৰহ কৰা হৈছে সেই ৰিপৰ্ট কাৰ্ডত কুইনুজাৰ সপক্ষে গৈছে নে বিপক্ষে গৈছে সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কিন্তু চৰ্চাৰ বিষয় হ'ল আঙুৰলতা ডেকা আঙুৰলতা ডেকাক দলৰ কেন্দ্ৰীয় নেতৃত্বই এইবেলি টিকট দিব নেকি লোকসভা সমষ্টিটোত সেয়েহে এতিয়া চৰ্চাৰ বিষয় বটদবা সমষ্টিত 2016 চনৰ নিৰ্বাচনত তেওঁ জয়ী হৈ আহিছিল বিধানসভালৈকে আৰু 4 বাৰৰ কংগ্ৰেছৰ বিধায়ক গৌতম বৰাক তেওঁ পৰাভূত কৰি বিধানসভাৰ মজিয়ালৈকে জয়ী হৈ আহিছিল এইগৰাকী আঙুৰলতা ডেকা নলবাৰীত জন্মগ্ৰহণ কৰা জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকাক বিজেপিয়ে এইবেলি লোকসভা সমষ্টিত গুৱাহাটীত প্ৰক্ষেপ কৰাক নকৰাক লৈ চৰ্চা চলি থকাৰ মাজত আন এটা খবৰ এই মুহূৰ্তত দিব বিচাৰিম যে আন এগৰাকী বিজেপিৰ প্ৰাক্তন বিধায়ক নাৰায়ণ ডেকাৰ নামো এই মুহূৰ্তত চৰ্চালৈ আহিছে গুৱাহাটী লোকসভা সমষ্টিৰ কেতবোৰ কাম কাজত ইতিমধ্যে নাৰায়ণ ডেকাই কাম আৰম্ভ কৰা বুলিও খবৰ আহিছে দলীয় কাম কাজ দলীয় প্ৰচাৰ সভা বা ব্লক পৰ্যায়ত বুথ পৰ্যায়ত নাৰায়ণ ডেকাই শেহতীয়াকৈ তৎপৰতা অৱলম্বন কৰিছে আৰু বহু সভা সমিতিত গুৱাহাটী লোকসভা সমষ্টিৰ অধীনৰ বিভিন্ন সভা সমিতিত তেওঁ উঠি পৰি লগাও খবৰ আহিছে এনে প্ৰেক্ষাপটত কিন্তু বিগত 3-4 মাহ ধৰি প্ৰায় নিষ্ক্ৰিয় হৈ আছিল দলীয় কাম কাজৰ পৰা আঙুৰলতা ডেকা আঙুৰলতা ডেকাই কি কাৰণত এই দলীয় কাম কাজৰ পৰা আঁতৰত আছিল বা জনসংযোগৰ পৰা বিচ্ছিন্ন হৈ আছিল সেই সন্দৰ্ভত যোৱাকালি ছ'চিয়েল মিডিয়াত যিটো পোষ্ট দিছিল সেইটো হ'ল তেওঁ ব্যক্তিগত কাৰণ বুলি উল্লেখ কৰিছে একমাত্ৰ জীয়ৰীৰ স্কুলীয়া জীৱন আৰম্ভ হৈছে মাক হিচাপে বা মাতৃ হিচাপে তেওঁ একমাত্ৰ জীয়ৰীক সময় দিব লাগে সেই হিচাপে দলীয় হাইকমাণ্ড বা দলীয় নেতৃত্বৰ পৰা সময় বিচাৰিছে দলীয় কাম কাজৰ পৰা অব্যাহতি বিচাৰিছে কিছুদিনৰ বাবে আৰু মাতৃ হিচাপে জীয়ৰীক সময় দিব বিচাৰিছে যদি সেইটোৱে সঁচা হয় তেতিয়াহ'লে লোকসভা নিৰ্বাচনলৈকে বেছিদিন নাই ফেব্ৰুৱাৰী শেষৰ ফালৰ খুব সম্ভৱতঃ ভাৰতীয় নিৰ্বাচন আয়োগৰ তৰফৰ পৰা অধিসূচনা জাৰি হ'ব আৰু তাৰ পাছত মাৰ্চৰ মাজভাগ বা শেষৰ ফাললৈকে লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব এনে প্ৰেক্ষাপটত এই সময়ছোৱাৰ ভিতৰত যদি আঙুৰলতা ডেকাই কোৱাৰ দৰে জীয়ৰীৰ স্কুলীয়া জীৱনৰ বাবে তেওঁ সময় বিচাৰিছে দলৰ ফালৰ পৰা অব্যাহতি বিচাৰিছে কাম কাজৰ পৰা দলীয় কাম কাজৰ পৰা তেন্তে লোকসভা নিৰ্বাচনত যদি তেওঁ টিকট দিয়া হয় তেতিয়াহ'লে তেওঁ সেই সময়সমূহ নিজৰ কন্যাক দিব নোৱাৰিব এই গোটেই বিষয়খিনি এতিয়া বিতৰ্কৰ সূচনা হৈছে উভয় পক্ষৰ মাজত সামঞ্জস্য নোহোৱা হৈছে তেওঁ কৈছে যে স্কুলীয়া জীৱন কন্যাৰ বাবে দিবৰ বাবে তেওঁ সময় লাগে আৰু ইফালে দলীয় আন সূত্ৰই সদৰি কৰা মতে তেওঁ লোকসভাৰ টিকট বিচাৰিছে আৰু বিচাৰি তেওঁ দলীয় হাইকমাণ্ড বা দলীয় নেতৃত্বৰ ওচৰতো শৰণাপন্ন হৈছে বা টিকট বিচাৰি কথা বতৰা চলিছে কথা হ'ল ছিটিং MLA কুইনুজাক পৰা টিকটটো কাঢ়ি ল'বলৈ সক্ষম হ'বনে আঙুৰলতা ডেকা এইটো এটা চৰ্চাৰ বিষয় আৰু এই ক্ষেত্ৰত
মুখ্যমন্ত্রী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেউজ সংকেত অবিহনে আঙুৰলতা ডেকাই টিকট পাব নে নাপায় সেইটো এটা চৰ্চাৰ বিষয়। আৰু কোৱা হয় কুইনুজাক বিগত লোকসভাৰ নিৰ্বাচনত টিকট দিয়াৰ ক্ষেত্ৰত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অৰিহণা অভূতপূৰ্ব আছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সেউজ সংকেত মতেই কেন্দ্রীয় নেতৃত্বই কুইনুজাক দলীয় টিকট গুৱাহাটীৰ পৰা দিছিল। আৰু এতিয়া সেইগৰাকী কুইনুজাকে কাটি বা অতৰাই এইবাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰ্জি দিব নেকি যে লোকসভা নিৰ্বাচনত আঙুৰলতা ডেকাক টিকট দিয়া হওক। এই গোটেই বিষয়খিনিৰ বাবে কেতবোৰ সময়ৰ প্ৰয়োজন আছে আৰু সেই সময়লৈ আমি অপেক্ষা কৰিব লাগিব। আৰু ৰাজনৈতিক যিসমূহ খা খবৰ আহি থাকিব সেইসমূহ আমি আপোনালোকক প্ৰতি মুহূৰ্তত দিবলৈ চেষ্টা কৰিম। এতিয়ালৈ ইমানেই, নমস্কাৰ।